হেল্ল' ফ্ৰেণ্ডছসকলে এম বি আছাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। কালি হৈ যোৱা কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী মহোদয়ে কেইটামান ডাঙৰ ডাঙৰ ঘোষণা কৰিছে। আহকচোন চাই লওঁ কি কি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়া কেবিনেট বৈঠকত। সাংবাদিক বন্ধু বান্ধৱীসকল, ৰাজ্য চৰকাৰে যোৱা দুবছৰ সাত মাহৰ শাসনকালত আমি অসমৰ বিভিন্ন জিলা সদৰসমূহত কেবিনেট বৈঠক অনুষ্ঠিত কৰাৰ এটা পৰম্পৰা আৰম্ভ কৰিছিলোঁ। অৱশ্যে বানপানীৰ সময়ছোৱাত বা দুৰ্গা পূজা আদিৰ সময়ছোৱাত আমি কেবিনেট বাহিৰত অনুষ্ঠিত নকৰোঁ, যাতে জিলা প্ৰশাসনসমূহৰ অসুবিধা নহয়। এই শৃংখলাত আজি ৰাজ্য চৰকাৰৰ এখন কেবিনেট বৈঠক তিনিচুকীয়াত অনুষ্ঠিত হয়। ৰাজ্য চৰকাৰৰ জানুৱাৰী মাহৰ কেবিনেট বৈঠক উত্তৰ লখিমপুৰত অনুষ্ঠিত হ'ব আৰু ফেব্ৰুৱাৰীৰ কেবিনেট বৈঠক নলবাৰী জিলাত অনুষ্ঠিত হ'ব। তাৰ পিছত মাৰ্চ এপ্ৰিলৰ পৰা আমি জিলাৰ সদৰত কেবিনেট বৈঠক অনুষ্ঠিত নকৰোঁ, কাৰণ লোকসভাৰ নিৰ্বাচন থাকিব, বানপানীৰ পৰিৱেশ থাকিব। অৰ্থাৎ এই বছৰ আমি চাৰিটা জিলা সদৰতে আমি কেবিনেট বৈঠক অনুষ্ঠিত কৰিম। আজি তিনিচুকীয়া হৈ গ'ল, জানুৱাৰী মাহত আমি লখিমপুৰলৈকে যাম আৰু ফেব্ৰুৱাৰী মাহত আমি নলবাৰী জিলাত কেবিনেট বৈঠক অনুষ্ঠিত কৰিম। আজি তিনিচুকীয়া কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে, যাৰ বিষয়ে মই আপোনালোকক অলপমান বুজাই দিব খুজিছোঁ। আপোনালোকে জানে যে আমি অসমত মেডিকেল কলেজ, ইঞ্জিনিয়াৰিং কলেজ আদি বনাইছোঁ, কিন্তু এটা সদায় মনত চিন্তা থাকে যে এই কলেজ আৰু অনুষ্ঠানবিলাকত যাতে দৰিদ্ৰ পৰিয়ালৰ ল'ৰা ছোৱালীয়ে অধ্যয়ন কৰিব পাৰে। আৰু দৰিদ্ৰ পৰিয়াল বুলি ক'লে আমাৰ মনলৈ আহে চৰকাৰী শিক্ষানুষ্ঠানবোৰ। আজি কেবিনেটে এটা সিদ্ধান্ত লৈছে যে অসমৰ ইঞ্জিনিয়াৰিং কলেজসমূহৰ 5% ছিট আমি গভৰ্ণমেণ্ট স্কুলত সপ্তমমান শ্ৰেণীৰ পৰা দ্বাদশমান শ্ৰেণীলৈ একেৰাহে পঢ়া ছাত্ৰ ছাত্ৰীৰ কাৰণে সংৰক্ষিত কৰিম। তাৰমানে ষ্টুডেণ্ট এজনে ক্লাছ 7ৰ পৰা গভৰ্ণমেণ্ট স্কুলত পঢ়া হ'ব লাগিব আৰু আপ টু 12 হায়াৰ ছেকেণ্ডাৰী গভৰ্ণমেণ্ট স্কুলখনৰ পৰাই উত্তীৰ্ণ হ'ব লাগিব। তাৰ বাবে তেওঁলোকৰ বাবে 5% ইঞ্জিনিয়াৰিং কলেজৰ ছিট আৰু 5% মেডিকেল কলেজৰ ছিট সংৰক্ষণ হ'ব। এইটো এটা আজি আমাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। চৰকাৰে উদ্যোগীকৰণৰ ওপৰত আমি যথেষ্ট গুৰুত্ব দি আহিছোঁ। আজি ৰাজ্য চৰকাৰে অসমত নতুনকৈ বিনিয়োগৰ বাবে 438 কোটি টকাৰ 3টা প্ৰপ'জেল অনুমোদন কৰে। এই প্ৰপ'জেলবিলাকৰ ভিতৰত প্ৰথমটো হ'ল যে এখন টাটাই তাজ হোটেল কাজিৰঙাত প্ৰতিষ্ঠা কৰিব, গুৱাহাটীত এখন ৰেডিচনৰ নতুন হোটেল এখন প্ৰতিষ্ঠা হ'ব আৰু বঙাইগাঁও জিলাত ভাগ্যশ্ৰী উদ্যোগ বুলি এটা কোম্পানীয়ে বেম্বু ক্ৰেছ বেৰিয়াৰ বনাব। অৰ্থাৎ আপোনালোকে জানে যে PWD যেতিয়া নেশ্যনেল হাইৱে বনায়, ক্ৰেছ বেৰিয়াৰবিলাক লোহাৰ হয়, ষ্টিলেদি বনায়। কিন্তু এখেতসকলে কৈছে যে অসমৰ বেম্বুক আমি যদি ট্ৰিটমেণ্ট কৰি লওঁ, তেতিয়াহ'লে লোহাৰ ক্ৰেছ বেৰিয়াৰতকৈ বেম্বু ক্ৰেছ বেৰিয়াৰ বেছি শক্তিশালী। এই তিনিওটা উদ্যোগে আমাক 438 কোটি টকাৰ ইনভেষ্টমেণ্ট প্ৰপ'জেল দিছিলে। কেবিনেটে ষ্টেট ইণ্ডাষ্ট্ৰিয়েল পলিচি অনুসৰি এই ইনভেষ্টমেণ্ট প্ৰপ'জেলকেইটা অনুমোদন কৰে। ইয়াৰ ফলত ৰাজ্যত 1400 নতুন সংস্থাপনৰ সুবিধা বৃদ্ধি হ'ব। আমাৰ ৰাজ্যত CSR বুলি ক'লে বিভিন্ন বিভাগে বিভিন্ন ধৰণে বিভিন্ন কোম্পানীৰ পৰা CSR সংগ্ৰহ কৰে আৰু
দেশত 25,000 কোটি টকাৰ চি এছ আৰ কোম্পানীসমূহে আগবঢ়ায়। অসমে মাত্ৰ তাৰ 350 কোটি টকা লাভ কৰে। কাৰণ আজিলৈকে অসমত চি এছ আৰ অথৰিটি নাছিলে, যোনে সংঘবদ্ধভাৱে বা এটা ছিষ্টেমেটিকেলি ভাৰতৰ বিভিন্ন কোম্পানীসমূহক এপ্ৰ'চ কৰিব পাৰে যে অসমত আপোনালোকে বিনিয়োগ কৰক আৰু বিনিয়োগৰ আমি আপোনালোকক সুবিধা কৰি দিম। আজি ৰাজ্য চৰকাৰে প্ৰথমবাৰৰ বাবে কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি অথৰিটি বুলি আমি এটা অথৰিটি ক্ৰিয়েট কৰিছোঁ, যাতে আমি লাহে লাহে অসমত চি এছ আৰ ফাণ্ডৰ বিনিয়োগটো আমি বঢ়াব পাৰোঁ। নহ'লে আমাৰ অইল ইণ্ডিয়া এন আৰ এলে যিখিনি দিয়ে তাতকৈ ওপৰত আৰু আমাৰ ৰাজ্যত চি এছ আৰ বিনিয়োগ নহয়। সেই ক্ষেত্ৰত আমি এটা খুব শৃংখলাবদ্ধভাৱে কাম কৰাৰ কাৰণে আমি চি এছ আৰ অথৰিটি এটা আজি কেবিনেটত আমি অনুমোদন জনাওঁ। এজন ভাৰতীয় প্ৰশাসনিক বিষয়াক চি ই অ' হিচাপে লৈ এই চি এছ আৰ অথৰিটিটো গ্ৰহণ কৰা হ'ব। আমাৰ ৰাজ্যৰ এ টি চি এলৰ বাগানসমূহ, আছাম টি কৰ্পৰেশ্যনৰ চাহ বাগিচাসমূহ আমি যদিও লীজত দিছোঁ বহুকেইখন, তথাপিতো তেওঁলোকৰ শ্ৰমিকসকলৰ পুৰণা যিবিলাক দেনা পাওনা আছে তাৰ দায়িত্ব ৰাজ্য চৰকাৰে সদায় গ্ৰহণ কৰিব বুলি আমি প্ৰতিশ্ৰুতি দিছিলোঁ। সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰি আজি কেবিনেটে এ টি চিৰ প্ৰভিডেণ্ট ফাণ্ডলৈ 100 কোটি টকাৰ এটা অনুমোদন আগবঢ়াইছে। এই পইচাখিনি দিয়াৰ পিছত পুৰণা দেনা পাওনা হিচাপে আৰু আমাৰ 100 কোটি টকা থাকি যাব, তাক আমি অহা বছৰ পূৰণ কৰাৰ বাবে চেষ্টা কৰিম। তেতিয়া আমাৰ আন এটা প্ৰতিশ্ৰুতি এটা পূৰণ হৈ পৰিব। ৰাজ্য চৰকাৰে আমাৰ কোৰ্টত যিবিলাক পি পি এ পি পি আছে, আগতে আমি কণ্ট্ৰেক্ট বেচিছত নিযুক্তি দিছিলোঁ, এতিয়া আমি পাৰ্মানেণ্ট নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছিলোঁ। কিন্তু ৰাজ্যৰ অধিবক্তাসকলে আমাক বিচাৰিছিল যে 5 বছৰ হ'লেও তাৰ এজৰ লিমিটটো বঢ়াই দিব লাগে, যাতে পুৰণা অধিবক্তাসকলেও ইয়াত আবেদন কৰাৰ এটা সুযোগ পায়। আজি আমি পি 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 এ পি পি আদিৰ ক্ষেত্ৰত নিযুক্তিৰ যিটো বয়সৰ ঊৰ্ধসীমা তাক আৰু 5 বছৰ বৃদ্ধি কৰি কৰাৰ সিদ্ধান্ত ল'লোঁ। ফলত জেনেৰেল কাষ্টৰ আবেদনকাৰীৰ বয়স 45 বছৰলৈকে বৃদ্ধি হ'ব, এছ টি এছ চিৰ ক্ষেত্ৰত ই 50 বছৰলৈ বৃদ্ধি হ'ব, যাতে বৰ্তমান কাম কৰি থকা পিলটনৰ সিদ্ধান্ত গ্ৰহণ কৰোঁ। আমাৰ মাটিত আপোনালোকে যদি চায়, মাটিত বহুতবোৰ নাম আছিলে, লাখেৰাজ, ম্যাদী পট্টা, বিভিন্ন ধৰণৰ প্ৰায় 100বিধমান নাম আছিলে। সেইকাৰণে মানুহ কনফিউজন হৈ যায় যে ফ্ৰেণ্ডছসকল, সকলোৱে শুনা পালে কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেইটামান বৃহৎ ঘোষণা কৰিছে। আজিৰ ভিডিঅ'ত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই, ছাবস্ক্ৰাইব কৰি ৰাখিব, মোৰ সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ। ধন্যবাদ।